আপনার স্বাগত আপনি চাই আছে সুপার প্রাইম আর সবাতকৈ ডাঙৰ খবৰটো আমি ধাৰাবাহিক গতিত জনাই আছো যে অরবিন্দ কেজৰিৱালক গ্রেপ্তাৰ কৰা হৈছে আৰু ইডিএ গ্রেপ্তাৰ কৰিছে অরবিন্দ কেজৰিৱালক আৰু কিছু সময়ৰ পাছতে তেওঁ সরকারি বাসগৃহৰ পৰা ইডিৰ মুখ্য কাৰ্যালয়লৈ লৈ যোৱা হ'ব বৰ্তমান দিল্লীৰ পৰিবেশ গৰম হৈ পৰিছে অতি গৰম হৈ পৰিছে তাত নিরাপত্তারক্ষীসকলক আমি দেখতে পাইছো আপৰ সমৰ্থকসকলক দেখতে পাইছো বহু আপৰ সমৰ্থকক সুচৰাই বগৰাই লৈ লৈ যোৱা হৈছে তাৰ পৰা তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আহিছিল কিন্তু তেওঁলোকক তাৰ পৰা নিৰাপত্তাৰক্ষী আঁতৰাই নিছে সমান্তৰালভাৱে অরবিন্দ কেজৰিৱালক এতিয়া ইডিৰ মুখ্য কাৰ্যালয়ত নিয়াৰ যিখিনি প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়াখিনি গ্ৰহণ কৰা হৈছে আৰু ইতিমধ্যে আমি সামগ্ৰিকভাৱে গোটেইখিনি তথ্য আপোনালোকক দিছোঁৱেই পূৰ্বৰ পৰাই অরবিন্দ কেজৰিৱাল কিয় গ্ৰেপ্তাৰ হ'ল সুৰা কেলেংকাৰী সন্দৰ্ভত গ্ৰেপ্তাৰ হ'ল সেই সুৰা কেলেংকাৰী সন্দৰ্ভত মনীষ সিসোদিয়া সঞ্জয় সিং এনেধৰণে বিভিন্নজন ইতিমধ্যে জেলৰ কাৰাগাৰৰ বন্ধ কোঠৰীতে আছে তাৰ বিপৰীতে অরবিন্দ কেজৰিৱালে বাৰে বাৰে ইডিৰ চমন উপেক্ষা কৰি উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল পূৰ্ব আগতীয়াকৈ জামিন বিচাৰিছিল কিন্তু সকলো অৱশেষত তেওঁৰ যিখিনি এটা বিশেষ সম্ভাৱনাৰে তেওঁ আগবাঢ়িছিল তেওঁ ভাবিছিল হয়তো তেওঁ জেলত যাব লগা নহ'ব লোকসভা নিৰ্বাচনৰ আগে আগে তাৰ বাবে তেওঁলোকে যিখিনি প্ৰয়োজনীয় পদক্ষেপ আছে সেইখিনিও গ্ৰহণ কৰিছিল কিন্তু বাস্তৱত একো নহ'লগৈ ইতিমধ্যে ইডিয়ে গ্ৰেপ্তাৰ কৰিছে অরবিন্দ কেজৰিৱালক আৰু অরবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ এয়া হৈছে সবাতোকৈ ডাঙৰ খবৰ এইখিনি মুহূৰ্তৰ সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰটো আমি জনাইছোঁ আপোনালোকক সমান্তৰালভাৱে আমাৰ বহুকেইগৰাকী সাংবাদিকো দিল্লীৰ পৰা লাইভত আছে ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা লগতে আমাৰ ডেপুটি এডিটৰ নীলম ভট্টাচাৰ্য আমাৰ সম্পাদক পৰাগমণি আদিত্য সকলো আছে আমাৰ সৈতে আমি প্ৰতিজনৰ সৈতে যোগাযোগ কৰি থাকিম লগতে দিল্লীত আমাৰ সাংবাদিক শংকৰ আনন্দ আছে আৰু বহুকেইজন সাংবাদিক আছে প্ৰতিজন সাংবাদিকে প্ৰতিটো তথ্য জনাই আছে নীলম ভট্টাচাৰ্য আপোনাৰ কাষলৈ গৈছোঁ এই মুহূৰ্তত আৰু কি আপডেট আছে আপোনাৰ সন্মুখত যিহেতু আজি নিশাৰ ভাগতেই সৰ্বোচ্চ ন্যায়ালয়ত তেওঁলোকে হিয়াৰিঙৰ বাবে আবেদন কৰিছে আম আদমি পাৰ্টিৰ তৰফৰ পৰা সেই সন্দৰ্ভত কিবা তথ্য আহিছে নেকি স্পষ্ট হোৱা নাই এতিয়ালৈকে ভিডিঅ' কনফাৰেন্সিঙৰ কোনো ব্যৱস্থা হোৱা নাই মুখ্যমন্ত্ৰীৰ বাসগৃহৰ পৰা কেতিয়া লৈ যোৱা হ'ব সেয়াও এতিয়ালৈকে স্পষ্ট হোৱা নাই এই মুহূৰ্তলৈকে চিভিল লাইন্সৰ বাসগৃহত মুখ্যমন্ত্ৰীগৰাকী আছে ইডিৰ বিষয়াসকল তাৰ ভিতৰত আছে তেনেকুৱা সময়তে আপে আহ্বান কৰিছে যে মুম্বাইৰ ইডিৰ মুখ্য কাৰ্যালয়ৰ বাহিৰত ৰাতি 11টা বজাত প্ৰদৰ্শন হ'ব তাত গৈ ৰাইজ গোট খাবগৈ দিল্লীৰ বহু বাট পথ আবদ্ধ কৰি ৰাখিছে তাত গৈ শক্তি পুলিচ নিৰীক্ষণ কৰা হৈছে ড্ৰোন ছাৰ্ভেলেঞ্চ কৰা হৈছে চ' বৰ্তমান এতিয়ালৈকে এয়া স্পষ্ট হোৱা নাই যে কেতিয়া কোন মুহূৰ্তত মুখ্যমন্ত্ৰী কেজৰিৱালক ঘৰৰ পৰা উলিয়াই লৈ গৈ ইডি হেডকোৱাৰ্টাৰ ইডি অফিচলৈ লৈ যোৱা হ'ব আমাৰ সৈতে পৰাগমণি আদিত্য আমাৰ সম্পাদক তেওঁ যিহেতু আছে পৰাগমণি আদিত্য ডাঙৰীয়া এটা কথাটো হৈছে যে সামগ্ৰিকভাৱে যদি কোৱা হয় টি চিয়ে কৈছে যে জেলৰ পৰা মুখ্যমন্ত্ৰীৰ কাৰ্যভাৰ তেওঁ পালন কৰি থাকিব কিন্তু সম্ভৱ নে বাৰু বাস্তৱত চাওক এই মুহূৰ্ততো সম্ভৱ নহ'ব কাৰণ তেওঁ কেইদিনমানলৈ তেওঁ জেৰা চলি থাকিব আৰু জেৰা চলি থকাত কাষ্টডি নিশ্চিতভাৱে যদি তেওঁক লয় তেনেহ'লে তাৰে মুখ্যমন্ত্ৰী কাৰ্যালয় চলাই থকাটো সম্ভৱপৰ নহ'ব কিন্তু ইয়াৰ প্ৰাথমিক যিটো খবৰ আহিছে এই খবৰ অনুসৰি আহিছে পৰৱৰ্তী পৰ্যায়ত এই বিষয়টো চাবলগীয়া হ'ব কিন্তু এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আছে প্ৰথম কথাটো হৈছে যে দিল্লীত বিভিন্ন স্পৰ্শকাতৰ স্থানত যথেষ্ট পৰিমাণৰ নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে প্ৰতিবাদকাৰী যাতে সমবেত হ'ব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি যথেষ্ট নিৰাপত্তাৰক্ষী আছে দুঠাইত এই মুহূৰ্তত প্ৰতিবাদ হৈ আছে আমাৰ স্ক্ৰীণত আমি দেখুৱাই আছোঁ দুঠাইত প্ৰতিবাদ হৈ আছে দুই ঠাইৰ লাইভ কেজৰিৱালৰ চিভিল লাইনৰ বাসগৃহৰ সন্মুখত ইতিমধ্যেই তাত ৰেপিড একশ্যন ফৰ্চেছ তাত মোতায়েন কৰা হৈছে আৰক্ষী মোতায়েন কৰা হৈছে আৰু এই মুহূৰ্ততো তেওঁক ভিতৰতে ৰাখিছে ভিতৰতে প্ৰাথমিক সোধা পোছাক কৰি থকা হৈছে আৰু ক্ষন্তেক সময়ৰ পিছতে তেওঁক বাহিৰলৈ লৈ অনাৰ সম্ভাৱনা আছে আকাশমাৰ্গৰ পৰা নিৰীক্ষণ কৰা হৈছে ড্ৰোনৰ জৰিয়তে আৰু এই পৰ্যন্ত আপৰ নেতাসকল তেওঁলোকে বিভিন্ন প্ৰতিবাদৰ কথা কৈছে যদিও ৰাজপথত আৰক্ষীৰ সংখ্যা যথেষ্ট বেছি আৰু তাৰ লগে লগে এটা গুৰুত্বপূৰ্ণ কথা হ'ব যে আজি নিশা জৰুৰী শুনানি হয় নহয় শেহতীয়া যিটো গুৰুত্বপূৰ্ণ খবৰ আছে যে অরবিন্দ কেজৰিৱালৰ অধিবক্তা ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়ক ৰেজিষ্টাৰ তেওঁৰ ঘৰলৈ গৈছে আৰু তেওঁৰ ঘৰলৈ গৈ আৰ্জি তেওঁলোকে দিব যে আজি নিশাই জৰুৰী শুনানিৰ ব্যৱস্থা কৰিব লাগে আজি নিশা সেই নিশালৈ শুনানি কৰিব লাগে উচ্চতম ন্যায়ালয়ে এই বিষয়টোত সঁহাৰি দিয়ে নে নিদিয়ে সেইটো এটা চাবলগীয়া বিষয় হ'ব কেইবাটাও ৰাজনৈতিক দলে ইতিমধ্যে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিন্তু এই যে লিকাৰ স্কেম যি সুৰা কেলেংকাৰী এই কেলেংকাৰীৰ বিষয়টোক লৈ ইতিমধ্যে ইডিয়ে আজি দিল্লী উচ্চ ন্যায়ালয়তো ন্যায়াধীশক বিভিন্ন তথ্য পাতি জমা দিছে আৰু তেওঁলোকে কৈছে যে পৰ্যাপ্ত তথ্য প্ৰমাণ ইত্যাদি আছে আৰু কে কবিতাৰ গ্ৰেপ্তাৰ বি আৰ এছৰ নেত্ৰী কে কবিতাৰ গ্ৰেপ্তাৰৰ পাছতে আচলতে অরবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰ অৱধাৰিত হৈ পৰিছিল দুয়োজনক মুখামুখিকৈ গ্ৰেপ্তাৰ জেৰা চলোৱা হ'ব কে কবিতা তেওঁ লবি কৰিছিল এই সুৰা যি
নীতি আছিল এই নীতির ক্ষেত্র লবি করেছিল আর বিত্তীয় লাভালাভ পাইছিল এই অভিযোগ ইডিএ ইতিমধ্যেই করেছে আর এই সমগ্র প্রক্রিয়াটত এতিয়া যা গ্রেপ্তার হয়েছে গ্রেপ্তারের পরবর্তী ঘটনা এই মুহূর্ত চাবলগিয়া হব কিন্তু মুহূর্তে মুহূর্তে দিল্লির যা রাজনীতি সেই রাজনীতি ক্রমাৎ উত্তপ্ত হয়ে পড়েছে আর এই গ্রেপ্তার অবধারিত আছিল কারণ আটখনক সমন ইতিমধ্যে দিয়া হয়েছিল আর আটখনক সমনের পিছতো অরবিন্দ কেজরিওয়াল জেরার বাবে ইডির কার্যালয়ত উপস্থিত হওয়া নাছিল আর আজি নবমখন যা সমন লই গ্রেপ্তার করলে ইয়ার পূর্বে আমি দেখি যে আন এক দুর্নীতির গোচর যা নিযুক্তি কেলেঙ্কারি এই কেলেঙ্কারিত হেমন্ত সোরেনক গ্রেপ্তার করতেও আটখনলকে নাকচ করেছিল যা নাছিলে আর তারপর ন নম্বর সমনখন লৈ গ্রেপ্তার করেছিল দুজনক মুখ্যমন্ত্রী দুটা বেলেগ বেলেগ কেলেঙ্কারিত জেলত আছে আপর কেবাজনো নেতা জেলত আছে আর এই সমগ্র বিষয়টুক লৈ চর্চা হয়েছে যে নির্বাচনের প্রাক মুহূর্তত এই গ্রেপ্তারে দেশের নির্বাচনের প্রভাব পেলাব আর দুর্নীতির বিষয়টো লক্ষণীয় কথাটো হল যে ইন্ডিয়া এগেইনস্ট করাপশন বা দুর্নীতির বিরুদ্ধে যুঁজ দি নিজে এই যে রাজনৈতিক দল গঠন করেছিল আর দুর্নীতির অভিযোগত গ্রেপ্তার হবলগিয়া বিষয়টো অত্যন্ত গুরুত্বপূর্ণ কথা মূর সাথে পার্থ সংযুক্ত হয়ে আছে নিলয় সংযুক্ত হয়েছে আপ অসমৰ কার্যালয়ের সন্মুখলৈ যাম তাত আমার সাংবাদিক অসীম ইতিমধ্যে উপস্থিত হয়েছে কিন্তু মই পার্থর ওচৰলৈ আহিছো পার্থ এই গ্রেপ্তার পিছত এটা কথা অবধারিত যে আজি যদি শুনানি নহয় তেনেহলে অরবিন্দ কেজরিওয়ালে জামিন লাভৰ পথ ইমান সহজ নহব আর কাইলৈ তেওঁক হাজির করবায় নিশ্চিতভাবে দীঘলীয় সময়ের জিম্মাত বিচারিব ই দিয়ে আর আটখনক সমন অগ্রাহ্য করেছিল আর তারপর আজি নবম সমন লৈ ঘরতে গ্রেপ্তার করে পার্থ হয় পরাগ প্রথম কথা অরবিন্দ কেজরিওয়ালের যেজন অধিবক্তা জ্যেষ্ঠ অধিবক্তা অভিষেক মনু সিংভিয়ে উচ্চতম ন্যায়ালয়ের রেজিস্ট্রিত আর্লি হিয়ারিং ইমিডিয়েট হিয়ারিং বিচারিছিলে কিন্তু তেও পিটিআইত মন্তব্য করেছে নিশার মাজনিশার হিয়ারিং তেও বিচরা নাই বা ক্লায়েন্টে বিচরা নাই এই মুহূর্তলৈকে সেই ডেভেলপমেন্ট আর দেখা পোৱা গৈছে উচ্চতম ন্যায়ালয়ত মাজনিশার হিয়ারিং বিগত সময় তিনিবার বা চারিবারেই হয়েছিল আর রেয়ারেস্ট অফ দি রেয়ার অকেজন আর যিমানবারে মাজনিশার হিয়ারিং হয়েছে পিছদিনাখন রাতিপুৱা জঘন্য অপরাধত দোষী সাব্যস্ত হয়ে ফাঁসি কাঠত উলমা ব্যক্তির তেনে ধরনের মাজনিশার হিয়ারিং সাব্যস্ত হয়েছে 2014 চনত এটা তেনে ধরনের হিয়ারিং হয়েছিল 15 চনত এটা 20 চনত এটা 14 চনত তো সেই ধরনের ফাঁসি হবলগিয়া ব্যক্তির ক্ষমা বিচারি উচ্চতম ন্যায়ালয়ত আবেদন জানা হয়েছিল আর উচ্চতম ন্যায়ালয়ে যেহেতু রাতেপা ব্যক্তিজনের মৃত্যু হব ফাঁসি হব সেই কারণে মাজনিশার হিয়ারিং করেছিল এই যে অরবিন্দ কেজরিওয়ালের বিষয়টুত কিন্তু তেনেকুৱা নেসেসিটি প্রয়োজনীয়তা আপাত দৃষ্টিত দেখা পোৱা হোৱা নাই আর আপনি কৈছে তেওঁ কালিলৈ রাউজ এভিনিউ কোর্টত প্রডিউস করা হব আর প্রডিউস করার পিছত এনফোর্সমেন্ট ডিরেক্টরেটে মিনিমাম অতি কমেও 14 দিনের কাস্টডি বিচারিব আর যেহেতু 14 দিনের কাস্টডি বিচার সময়সাত ইডির কাস্টডিরপরা অবকাশ না থাকে মুখ্যমন্ত্রী হিসাবে দিল্লির দায়িত্ব পালন করা পরাগ হয় আর এই মুহূর্তে একটা গুরুত্বপূর্ণ খবর নিখিল ভারত কংগ্রেস কমিটিয়ে প্রকাশ করেছে যে অতি শীঘ্রই মুখ্যমন্ত্রীর বাসগৃহের সন্মুখলে যাব মুখ্যমন্ত্রীর বাসগৃহের সন্মুখত গিয়ে প্রতিবাদকারী সুতরাং সঙ্গ দিব বা সমর্থন প্রকাশ করব আপর সদস্য সকলের সঙ্গে আর এই গ্রেপ্তার বিরোধিতা করব সৌরভ ভারদ্বাজে এই কথা ইতিমধ্যে টুইট যোগে ঘোষণা করেছে আর নিখিল ভারত কংগ্রেস কমিটির প্রতিনিধি দল সেই স্থানলে ইতিমধ্যে রওনা হয়েছে বলে জানিপরা গেছে এই যা কেলেঙ্কারি আছে এই কেলেঙ্কারির পিছত এটা কেবাজন ব্যক্তি গ্রেপ্তার আর এই সমগ্র বিষয়টুক লৈ মই এবার পুনরবার নিলয় ওচৰলৈ আহিছো নিলয় রাজনীতিত কেনে প্রভাব পড়ব বলে ধারণা করেছে নির্বাচন সন্নিকট নির্বাচনের দিন ঘোষণা হল মনোনয়ন পত্র প্রথম পর্যায়ের বাবে আরম্ভ হয়েছে মনোনয়ন পত্র সংগ্রহ আর দাখিলের কাম তেনে মুহূর্ততে কেজরিওয়ালের গ্রেপ্তার এটা কথা প্রথম কথা কই লো যে 9টা যে সামন দিয়া হয়েছিল ইডি সেই সামন অগ্রাহ্য করার বাবে 2টা ক্রিমিনেল কেস দি থা আছে তার আর একটা কেসত অরবিন্দ কেজরিওয়াল MCCA কোর্টত নিজে গিয়ে উপস্থিত হয়েছিল আর 15,000 টাকার পার্সোনাল বন্ডত তখন জামিন লাভ করেছিল সো এই এই গোটেই প্রক্রিয়াটা কিন্তু ইমান সহজ নয় ইডি সামনের কেসট আছে ইডি সামনের অগ্রাহ্য কেস আছে লিকার গেট যে করাপশন আছে সেই কেস বিষয়টা আছে কিন্তু কথাটা হল যে রাজনীতি ইয়ার রাজনীতি কি হব পারে প্রতিক্রিয়া এটি TMCর আছে প্রতিক্রিয়া এটা উদ্ধব ঠাকরের দলের আছে প্রতিক্রিয়া NCPর আছে প্রতিক্রিয়া পাঞ্জাবের আছে তো সকল ঠাইরপর বিরোধী দল আছে বিরোধী দলের যখন নেতা আছে তখন প্রতিক্রিয়া কৈছে সকলে একসরত কৈছে যে গোটাই বস্তুটো রাজনীতির একটা একটা গোটাই মেয়ারপেসর কথা যে রাজনীতি পরিণত একটা একটা ডিসিশন আর যেহেতু এই 400 অঙ্কটো পার করব নয় একটা বিজেপি একটা অনুমান পাইছে সেই গতি এনেকুৱা কাৰ্যত লিপ্ত হৈছে কিন্তু কথাটো হল যে প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কালি আমার অনুষ্ঠানত রাইজিং ইন্ডিয়া সামিটত
একদম স্পষ্টকে কৈছিলে যে যোনেই যি নকওক যদি দুর্নীতি কোনোবাই কৰিছে তার পরিণাম ভুগিবই লাগিব আর এইখন সরকারের পলিসিয়ে হল জিরো টলারেন্স টুয়ার্ডস এনি করাপশন বা কোনো দুর্নীতির শূন্য সহিষ্ণুতা সো সেই কারণে একেবারে সরকারখনে স্পষ্ট করে দিছে মোদি যি বা সরকারখনে যি ভাবে যে আগন্তুক দিনত আর কেনেকুৱাকে আগবাহিব সেই প্রতিশ্রুতি একদম স্পষ্ট করে দিছে ডেফিনেটলি ইয়ার অসমত যদি আপনি কথা কয় তেতিয়াহলে স্টার ক্যাম্পেইনার যদি আপর কোনো স্টার ক্যাম্পেইনার আছে হেয়া হল অরবিন্দ কেজরিওয়াল আর অরবিন্দ কেজরিওয়াল অহা সপ্তাহত অসমত অহার কথা তেজপুর আর ডিব্রুগড়ত যার কথা তাত গৈ দুইগৰাকী প্রার্থীর লগত একেলগে প্রচারত তেখেতে সঙ্গ দিয়ার কথা লগতে গ্যারেন্টি কার্ড মুকলি করার কথা সেইখিনি এতিয়া হয়তো সম্ভব হয়ে নুঠিব আর যেহেতু ব্যাকবোন যদি গোটে দলটোর যদি রাজহার বলে কব চায় তেতিয়া সাংগঠনিকভাবে আর রাজনৈতিকভাবে তেতিয়া এই অরবিন্দ কেজরিওয়াল হল প্রথম আর শেষমাত্র ছবিখন আর সেই ছবিখানে যদি ধুমিল হয়ে যায় তাহলে আপর কিন্তু আগন্তুক দিনত এই লোক বা 2024 লোক হব যে সাতটা ফেজত হব তাত কিন্তু পারফরমেন্সের উপরও কিন্তু প্রভাব পড়ব যদিও ভাবা হয়েছে সিম্প্যাথি পাব পারে কিন্তু আমি হেমন্ত সরেনের ক্ষেত্রেও দেখিল তেনেকা কোনো সিম্প্যাথি ডাঙরকে বর জেনারেট নহল ইলেকশনের ঠিক আগ মুহূর্তত হয়েছে কিছু গেইন করব পারে কিন্তু আমার যে সমীক্ষা আসে যে অপিনিয়ন পোল আসে তাত আমি দেখাইছিল যে দিল্লিত আগর কেবার দুবার নির্বাচনের নিচিনাকে এইবারও কিন্তু আপর যে ফলাফল সেই ফলাফল শূন্যই হব বা কোনো ভোট আপে যেনকাকে কোনো আসন নোপারেই এটা রাইজে মতামত প্রকাশ করেছিল হয় নিলয় আর আমি এটা সংযুক্ত হয়েছো রাজেশ শর্মা ডাঙরিয়ার সঙ্গে রাজেশ শর্মা ডাঙরিয়া আর উত্তর পূর্বাঞ্চল আপর প্রভারী তত্ত্বাবধায়ক আর মই রাজেশ শর্মা ডাঙরিয়ার ওসরলে যাবলে বিচারিছো আপকা প্রতিক্রিয়া জানা চাহতা হো ফার্স্ট রিয়েকশন কুয়েক রিয়েকশন রাজেশ শর্মা জি দেখিয়ে ये मोदी जी का डर दिखाता है ईडी का मिसयूज इससे ज्यादा हमने पहले कभी नहीं देखा लेकिन अब ये लोकसभा का चुनाव में अरविंद केजरीवाल जी प्रचार नहीं कर पाए अरविंद केजरीवाल जी अभी डिब्रूगढ़ आने वाले थे तेजपुर आने वाले थे वो प्रचार नहीं कर पाए इसकी एक कोशिश है और इतने दिनों से ईडी समन पे समन भेजकर यही करना चाह रही थी कि अरविंद केजरीवाल जी को जांच के नाम पर ईडी ऑफिस बुलाया जाए और उनको गिरफ्तार किया जाए ये हमें पहले से पता था कि ये इस तरीके की साजिश चल रही है और आज ये साबित हो गया कि मोदी जी अगर डरते हैं तो अरविंद केजरीवाल से डरते हैं और भारतीय जनता पार्टी अगर डरती है तो आम आदमी पार्टी से डरती है इनको पता है कि केजरीवाल जी इस समय लोकसभा चुनाव में प्रचार में इंडिया अलायंस के प्रचार में जब निकलेंगे तो बीजेपी की हालत खराब हो जाएगी इस वजह से इन्होंने ये कदम उठाया फाइनली उठाया लेकिन इनको सोचना चाहिए कि आज अरविंद केजरीवाल एक विचारधारा बन चुके हैं एक विचार बन चुके हैं अरविंद केजरीवाल सिर्फ एक व्यक्ति नहीं है पूरे देश के कोने कोने पे लाखों केजरीवाल आज पैदा हो चुके हैं जो आम आदमी पार्टी की इस विचारधारा को अरविंद केजरीवाल जी की इस विचारधारा को आगे लेकर जाएंगे और हम बिल्कुल डरते नहीं है हम ना रुकने वाले हैं ना झुकने वाले हैं ना अरविंद केजरीवाल जी झुकने वाले हैं ये लोग ये ना समझे कि अरविंद केजरीवाल जी को दबा देंगे आज तक इन्होंने इनकी बीजेपी की वॉशिंग मशीन में अगर कोई चला जाता है और साफ हो जाता है आप लोगों ने देखा होगा कि बड़े से बड़ा जो यहाँ पर जो लोग इसमें स्कैम जिन्होंने किया जिनके बारे में खुद भारतीय जनता पार्टी ने एक बुकलेट निकाली थी वो व्यक्ति जब बीजेपी में शामिल हुआ तो वो पाक साफ हो गया आज असम का मुख्यमंत्री है ये ऐसी सारी चीजें हैं ठीक है लेकिन आम आदमी पार्टी झुकने वाली नहीं है केजरीवाल जी को जितना दबाओगे वो उतना ज्यादा और आगे बढ़ेगा आगे का कार्यपंथा क्या होगा आप लोग का पार्टी का आगे की कार्यपंथा हमारी हमारा काम काज इसी गति से चलता रहेगा बड़ी तेजी से चलता रहेगा सारी दिल्ली में अरविंद केजरीवाल जी ने हमने पहले दिल्ली में लोगों से पूछा था जाकर कि बताइए जिस तरीके से भारतीय जनता पार्टी कोशिश कर रही है मोदी जी कोशिश कर रहे हैं कि अरविंद केजरीवाल जी को जेल में डालना है अगर ऐसी कभी परिस्थिति बनती है कि अरविंद केजरीवाल जी को जेल जाना पड़े तो उस वक्त हमें क्या करना चाहिए तो दिल्ली की जनता ने जनादेश दिया दिल्ली की जनता ने एकमत से कहा कि अरविंद केजरीवाल जी को जेल से भी हो तो भी सरकार चलानी चाहिए तो दिल्ली की सरकार जरूरत होगी तो जेल से भी चलेगी और आम आदमी पार्टी इसी तरीके से आगे बढ़ती रहेगी हम जिन जिन लोकसभा चुनाव में लड़ रहे हैं उसमें और ज्यादा ताकत से लड़ेंगे और भारतीय जनता पार्टी को हराएंगे
धन्यवाद राजेश शर्मा जी और आम संयुक्त आपर मुख्य कार्यालय सम्मुखरपा सांबादिकीम अखीम ऊर जाने विचार कि तार आगे आगे प्रधानमंत्री नरेन्द्र मोदी कल राइजिंग भारत न्यूज 18 यह अनुषान इंगित दी दुर्नीत अभिजुक्त क्यक्तिक रेहाई दिया नए कठोर सिद्धांत घोषणा कर पूर्वे कैसी बालाकोट एयर स्ट्राइक आगदिना न्यूज 18 यह अनुषान और तार पीछे शांत सम्मे भाषण दी जो कई घंटा मान पीछते बालाकोट एयर स्ट्राइक कल इंगित दी दुर्नीतर विरुद्ध শক্তিশালী ব্যক্তি গ্রেপ্তার করার মই প্রথমতে নরেন্দ্র মোদীর সেই বক্তব্য শুনাইছো তার পাছতে আমি যাম আপ অসমৰ কার্যালয়ৰ সন্মুখত থকা আমাৰ সাংবাদিক অখিমৰ ওচৰলৈ আজ সরকার ভ্রষ্টাচার পর কড়ে একশন লে রহি হ্যা জো একশন লিয়া উসকা হিসাব দে রহি হ্যা আর ভ্রষ্টাচারী ঝুঠ বোল বোল কর খুদ বচাও কি মুদ্রা মে হ্যা तब देश पूछता था कि पावरफुल लोगों पर ईडी सीबीआई जैसी एजेंसियां एक्शन क्यों नहीं लेती, ये सवाल पूछा जाता था। आज पावरफुल और भ्रष्ट लोग पूछ रहे हैं कि एजेंसियां उन पर एक्शन क्यों ले रही है। ये अंतर 10 सालों में आया है। बात वही है, नीयत सही तो काम सही। करप्शन पर कार्रवाई, ये मेरा कमिटमेंट है। এয়া আছিল প্রধানমন্ত্রীর বক্তব্য আর এই মুহূর্তে এয়া দেখাইছো দিল্লির আকাশমার্গত মুখ্যমন্ত্রীর কার্যালয়ের সম্মুখত এনেদরে ড্রোন উড়িছে। ড্রোনের জড়িয়ে নিরীক্ষণ করার চেষ্টা হয়েছে, ভিড় গুট খাব নাকি প্রতিবাদকারী আহিছে নাকি। আর এই মুহূর্তে কেবাটাও গুরুত্বপূর্ণ খবর আছে, তার ভিতর এক নম্বর গুরুত্বপূর্ণ খবরটা হল যে মুখ্যমন্ত্রীর বাসগৃহের সম্মুখেরপরা আপর আর বহু কার্যকর্তাক আটক করা হয়েছে আর আটক করে দিল্লি আরক্ষীয় লই গেছে। দ্বিতীয় গুরুত্বপূর্ণ কথাটা হল যে ড্রোনের জড়িয়ে নিরীক্ষণের ব্যবস্থা করা হয়েছে। আর এই সময়ছোৱাত আন একটা গুরুত্বপূর্ণ কথা হয়েছে যে পথ মুকলি করবলে সক্ষম হয়েছে দিল্লি আরক্ষী। দিল্লি আরক্ষী ইতিমধ্যে একটা গ্রীন করিডোর অরবিন্দ কেজরিওয়ালক ইডি কার্যালয় সুকলমে লৈ যাব পৰাকৈ পথছোৱা মুকলি করেছে। আর এই গ্রীন করিডোর মুকলি করার পাছত অতি শীঘ্রে লৈ যাব তারপরে সাজু হয়েছে। ইতিমধ্যে দিল্লি আরক্ষীর শীর্ষ বিষয়া নিজে তদারক করেছে আর পথছোৱা মুকলি করবলে সক্ষম হয়েছে। এই মুহূর্তে এয়া আমি দেখাইছো ড্রোন দিল্লির মুখ্যমন্ত্রীর কার্যালয় বাসগৃহের সম্মুখত সিভিল লাইনের বাসগৃহের সম্মুখত ড্রোন উড়িছে আর ড্রোনে নিরীক্ষণ করে আছে আর ইতিমধ্যে পথ মুকলি করা হয়েছে বলে জানিপরা গেছে। পথ চা মুকলি করেছে আর অরবিন্দ কেজরিওয়ালক উলিয়াই লৈ যাবলে চেষ্টা করেছে ডিসিপি দিল্লি পুলিশের ডেপুটি কমিশনার পুলিশ নিজে নিরীক্ষণ করে আছে আর পথ চা মুকলি করেছে। আর যিকোনো মুহূর্ততে লোধি রোডত থাকা ইডির মুখ্য কার্যালয়লৈ অরবিন্দ কেজরিওয়ালক লৈ যাওয়া হব। এই মুহূর্তে দেশের যে রাজনীতির প্রাণকেন্দ্র রাজধানী দিল্লির দৃশ্য আমি দেখাইছো, আমি সাতটাকৈ উইন্ডোত দেখাইছো, সাতটা ক্যামেরার আমি দৃশ্য দেখাইছো। কার্যালয়ের সম্মুখ বাসগৃহের সম্মুখত প্রতিবাদকারী রাজপথত প্রতিবাদ করে পথ অবরোধ করার চেষ্টা, গ্রেপ্তার করেছে আপর নেত্রী গ্রেপ্তার করে লৈ গেছে আর কেবাজনকো গ্রেপ্তার করে লৈ গেছে। আরক্ষীর বৃহৎ দল মোতায়েন করা হয়েছে, রেপিড অ্যাকশন বাহিনী তাত নিয়োগ করা হয়েছে আর এই সমগ্র যে কটকটিয়া নিরাপত্তা ইতিমধ্যে একটা গ্রীন করিডোর অরবিন্দ কেজরিওয়ালক ইডির মুখ্য কার্যালয়লৈ লৈ যাবলে ইতিমধ্যে আমার ডেপুটি এসোসিয়েট এডিটর সিনিয়র এসোসিয়েট এডিটর পার্থই জানাইছিল যে 4 কিলোমিটার হব, গতিকে এই 4 কিলোমিটার পথ মুকলি করা হয়েছে আর ক্ষন্তেক সময়ের পিছতে লৈ যাওয়া হব। অসীম, এই মুহূর্তে আপ অসমৰ কার্যালয়ত কোনো নেতা উপস্থিত আছে নে নাই আর কেনে পরিবেশ অসীমৰ ওচৰলৈ আহিছো? অসীম, নিশ্চয়কৈ পৰাক, যেহেতু কব লাগিব দেখিবলৈ পোৱা গৈছিল ঝাৰখণ্ডৰ যিগৰাকী মুখ্যমন্ত্ৰী হেমন্ত সোৰেন, হেমন্ত সোৰেনক গ্ৰেপ্তাৰ কৰাৰ পিছতে দেখিবলৈ পোৱা গৈছে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী গ্ৰেপ্তাৰ কৰিছে। সমগ্ৰ দেশজুৰি আচলতে বৰ্তমান সময়ত বা ইয়াৰ পূৰ্বে যিটো প্ৰতিক্ৰিয়ামুখৰ এক পৰিৱেশৰ সৃষ্টি হৈছিল, যেতিয়া চমন জাৰি কৰা হৈছিল প্রথমবারের বাবে যেটা সবজ জারি করা হয়েছিল, তেতিয়া প্রতিক্রিয়ামুখর এক পরিবেশের সৃষ্টি হয়েছিল। অসমতো একই দৃশ্য দেখিবলৈ পোৱা গৈছিল, অসমৰ যে সকল আসলে আপ অসমৰ নেতৃত্ব তেওঁলোকেও আসলে প্রতিক্রিয়া ব্যক্ত করেছিল। আর ইতিমধ্যে যেহেতু কিন্তু এই মুহূর্তে আপনি দৃশ্য দেখক, প্রথমতে আপনার সঙ্গে যদি ক্যামেরা পার্সনক অনুরোধ করব পারে, এবার আমি কার্যালয়ের দৃশ্য, তাত কোনো লোক আছে না, কিমান লোক আছে বা আপনার সঙ্গে কোনো লোক আছে নাকি?
নিশ্চয়কৈ এই মুহূৰ্তত যেতিয়া মই অসমৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছো গণেশগুৰি স্থিত কিন্তু এই কাৰ্যালয়ত উপস্থিত হোৱাৰ পিছত আমি যেতিয়া কাৰ্যালয়ৰ ভিতৰ ভাগত লক্ষ্য কৰিছিলোঁ তেতিয়াও কিন্তু দেখিবলৈ পোৱা গৈছে আপ অসমৰ মুখ্য কাৰ্যালয়ত কিন্তু এই মুহূৰ্তত কোনো এগৰাকী লোক উপস্থিত নাই আপ অসমৰ নেতৃত্ব কোনো এগৰাকী কিন্তু এই মুহূৰ্তত বৰ্তমান সময়ত উপস্থিত থকা দেখিবলৈ পোৱা নাই হয় আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক আমি সেই দৃশ্য দেখুৱাম পুনৰ এবাৰ আহিছোঁ পাৰ্থৰ ওচৰলৈ পাৰ্থ ইতিমধ্যে অৰবিন্দ কেজৰিৱালক নিয়াৰ বাবে সকলো ব্যৱস্থা সম্পূৰ্ণ কৰিছে আৰু যিকোনো মুহূৰ্তত তেওঁক উলিয়াই লৈ যোৱা হ'ব পাৰে গ্ৰীণ কৰিডৰ সাজু হৈছে দিল্লী আৰক্ষীৰ ডি চি পিয়ে নিজে তদাৰক কৰিছে আৰু পথছোৱা মুকলি কৰিছে আপৰ অধিক প্ৰতিবাদকাৰীক আটক কৰা হৈছে আৰু তেওঁলোকক বাছত তুলি নিৰাপদ স্থানলৈ লৈ গৈছে আৰু পথছোৱা আৰু মুখ্যমন্ত্ৰীৰ বাসগৃহৰ ওপৰত ড্ৰোন উৰি আছে ড্ৰোনৰ জৰিয়তে নিৰীক্ষণ কৰি আছে সেই দৃশ্য আমি দেখুৱাই আছোঁ মোৰ সৈতে আছে প্ৰাঞ্জল মোৰ সতীৰ্থ সাংবাদিক মোৰ সৈতে আছে পাৰ্থ নিলয় আৰু অসীম মই পাৰ্থৰ ওচৰলৈ গৈছোঁ পাৰ্থ পৰাগ আপুনি বৰ্ণনা কৰিলেই ৰাস্তা ক্লিয়াৰ কৰি থকা হৈছে তেওঁক তেওঁৰ যি চিভিল লাইন্সৰ অৰবিন্দ কেজৰিৱালক তেওঁৰ যি চিভিল লাইন্সৰ চৰকাৰী বাসভৱন বাসগৃহত সেই স্থানৰ পৰা লৈ যোৱা হ'ব ইডিৰ মুখ্য কাৰ্যালয়লৈ অৰ্থাৎ লোধি ৰোডলৈ আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ মোৰ দৃষ্টিত এই মুহূৰ্তত কথাটো হৈছে অৰবিন্দ কেজৰিৱালে মুখ্যমন্ত্ৰীৰ দায়িত্ব অস্থায়ীভাৱে হ'লেও কাৰোবাক দিব লাগিব মনীষ সিসোদিয়া উপ মুখ্যমন্ত্ৰী আছিলে গতিকে মনীষ সিসোদিয়াই উপ মুখ্যমন্ত্ৰী পদটোৰ পৰা আঁতৰি আহিছিল বা পদত্যাগ দিছিল তিহাৰ জেলৰ পৰা কিন্তু যিহেতু তেওঁ মুৰব্বী দিল্লীৰ মুৰব্বী দিল্লী ৰাজ্যৰ মুৰব্বী গতিকে অৰবিন্দ কেজৰিৱালে মুখ্যমন্ত্ৰীৰ দায়িত্ব কিছুদিনৰ কাৰণে হ'লেও কাৰোবাক সৌৰভ ভৰদ্বাজেই হওক আৰ টি চি সিং হওক বা যিজনকে তেওঁ যোগ্য বুলি ভাবে বিচক্ষণ বুলি ভাবে দিব লাগিব কাৰণ মন কৰিব তেওঁ যদিহে ভাবিছে যদিও বা ভাবিছে তেওঁ অৰেষ্ট হোৱাৰ পিছতো পদত্যাগ নকৰে মুখ্যমন্ত্ৰীৰ কাম কাজ জেলৰ পৰা চলাই থাকিব কিন্তু প্ৰথমতে ইডিয়ে তেওঁক নিজৰ কাষ্টডিত ল'ব আৰু ইডিয়ে কোৰ্টত যেতিয়া তেওঁক প্ৰডিউচ কৰিব 24 ঘণ্টাৰ ভিতৰত 14 দিনৰ মিনিমাম কাষ্টডি বিচাৰিব ধৰি ল'লোঁ তেওঁক 10 দিনৰ কাষ্টডি দিয়া হ'ল কোৰ্টে ইডিৰ বিশেষ কোৰ্টে 10 দিনৰ কাষ্টডি দিলে সেই 10 দিনৰ কাৰণেও দিল্লীখন চলাবলৈ তেওঁক কাৰোবাক নিয়োজিত কৰিব লাগিব অস্থায়ীভাৱে আৰু তাৰপিছত যেতিয়া তেওঁ জুডিচিয়েল কাষ্টডিলৈ তিহাৰ জেললৈ যাব তেতিয়া ভাবিব পাৰি তিহাৰ জেলৰ পৰা তেওঁ মুখ্যমন্ত্ৰী হিচাপে নিজৰ দায়িত্ব পালন কৰাৰ কথাটো ভাবিবও পাৰি কিন্তু কাষ্টডিত থকাৰ সময়ত তেওঁ সেই পদক্ষেপ গ্ৰহণ কৰিব লাগিব লক্ষণীয় হ'ব অনাগত সময়ত কি নিৰ্দেশ অৰবিন্দ কেজৰিৱালৰ পৰা আহে তাৰ সমান্তৰালকৈ টি চি এটা টুইট কৰিছে ৰেজিষ্ট্ৰীৰ ওচৰলৈ অৰবিন্দ কেজৰিৱালৰ বা আম আদমী পাৰ্টীৰ লিগেল টীম গৈছে কিন্তু এই মুহূৰ্তত আমাৰ হাতত যি খবৰ আহি পৰিছে মাজনিশাৰ শুনানি হোৱাৰ অৱকাশ খুবেই কম আৰু যদিহে মাজনিশাৰ শুনানি নহয় আৰু যদিহে মাজনিশাৰ সুপ্ৰীম কোৰ্টৰ শুনানিৰ পূৰ্বেই তেওঁক ইডিৰ বিশেষ আদালতত প্ৰডিউচ কৰা হয় তেওঁ কিন্তু নিতান্তই ইডিৰ কাষ্টডিলৈ যাব আৰু ইডিয়ে তেওঁক সেই কোৰ্টৰ নিৰ্দেশমতে সেই নিৰ্ধাৰিত দিনকেইটাত সুৰা কেলেংকাৰী সন্দৰ্ভত বিভিন্ন সোধা পোছা কৰিব বিভিন্ন তদন্ত কৰিব তেওঁক প্ৰশ্ন সুধিব আৰু শংকৰে কৈছে কবিতানন্দ আপোনাক ৰখাইছোঁ এই মুহূৰ্তত অখিল গগৈ বিবৃতি আহিছে মোৰ হাতলৈ অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰক তীব্ৰ নিন্দা কৰিছোঁ আৰু তেওঁ নিঃচৰ্তভাৱে মুক্তি দিবলৈ দাবী জনাইছোঁ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কেজৰিৱালক গ্ৰেপ্তাৰৰ দ্বাৰা বিৰোধীক বাকৰুদ্ধ কৰিব খোজা হৈছে এয়া দেশৰ গণতান্ত্ৰিক ব্যৱস্থাৰ ওপৰত দেখ আক্ৰমণ মই ৰাইজৰ দলৰ সভাপতি হিচাপে দেশৰ সকলো বিৰোধী দলকে কেন্দ্ৰীয় চৰকাৰৰ এই গণতন্ত্ৰ হত্যাকাৰী সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ গঢ়ি তুলিবলৈ আৰু গণতন্ত্ৰক ৰক্ষা কৰিবলৈ আহ্বান জনাইছোঁ অখিল গগৈ সভাপতিৰ ৰাইজৰ দল অখিল গগৈ প্ৰতিক্ৰিয়া আহিছে আৰু আমি এই দৃশ্য দেখুৱাইছোঁ দুটা গুৰুত্বপূৰ্ণ খবৰ আকৌ আহিছে শেহতীয়া খবৰ ইডিৰ দুখন আৰু গাড়ী অধিক গাড়ী পূৰ্বৰ পৰা থকা গাড়ীৰ উপৰিও ইডিৰ দুখন গাড়ী আহি দিল্লীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ সন্মুখত উপস্থিত হৈছে এই দুখন গাড়ী হয়তো এখন গাড়ীতে ইয়াৰে এখন গাড়ী তুলি লৈ যোৱা হ'ব এটা কনভয়ৰ ব্যৱস্থা কৰা হৈছে দিল্লী আৰক্ষী মোতায়েন কৰা হৈছে কেইবাটাও প্ৰতিক্ৰিয়া আছে স্ক্ৰীণত মই আপৰ কৰ্মী আটকৰ সময়ছোৱাত তেওঁলোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মই সেই প্ৰতিক্ৰিয়া এবাৰ শুনাবলৈ বিচাৰিছোঁ অৰবিন্দ কেজৰিৱালজি ঝুকেংগে নহীঁ ডৰেংগে নহীঁ জেল সে সরকার চলায়েঙ্গে जो ये केंद्र सरकार चाहती है दिल्ली वालों की योजनाओं को रोकना हम दिल्ली की सरकार के माध्यम से किसी भी योजना को रुकने नहीं देंगे माननीय मुख्यमंत्री जी जेल से सरकार चलाएंगे क्यों जेल सवाल यही है कि बहुत सारी बैठकें करनी पड़ती है मुख्यमंत्री को बहुत अधिकारियों को मिलना पड़ता है तब तो सरकार चलती है जेल में कौन मिलने जाएगा कैसे परमिशन मिली कैसे सरकार चलेगी यही तो षड्यंत्र है कि दिल्ली के लोगों को जो फ्री बिजली में मिल रही है जो फ्री पानी मिल रहा है बेहतर शिक्षा स्वास्थ्य मिल रही है यातायात के अच्छे संसाधन मिल रहे हैं उन सबसे दिल्ली के लोगों को अछूता रखने का प्रयास है लेकिन दिल्ली की लोगों की किसी भी सुविधा को हम रुकने नहीं কাৰ্যালয়ৰ ভিতৰৰ দৃশ্য আহিছে ইডিৰ গাড়ী সাজু কৰি ৰখা হৈছে কেইবাখনো গাড়ী সাজু হৈ আছে আৰু ইডিৰ দল ভিতৰত আছে আৰু কিছু সময়ৰ পিছতে খন্তেক সময়ৰ পিছতে হয়তো মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিয়ে উলিয়াই লৈ আনিব তেওঁলোকৰ গাড়ী তুলি লোধি ৰোডৰ মুখ্য কাৰ্যালয়লৈ লৈ যাব ইতিমধ্যে অতিৰিক্ত গাড়ী আহিছে অতিৰিক্ত নিৰাপত্তাৰক্ষী মোতায়েন
কৰি থকা হৈছে দিল্লী আৰক্ষীৰ লোক এয়া মুখ্যমন্ত্ৰীৰ বাসভৱনৰ মূল গেটৰ সন্মুখত আৰু ভিতৰৰ পৰা ইংগিত পালে হয়তো তেওঁলোকে এই যি বেৰিকেড আছে অঁতৰাব আৰু গাড়ী ওলাই যোৱাৰ ব্যৱস্থা কৰিব ইতিমধ্যে পথসমূহ মুকলি কৰা হৈছে আৰু এই যি গ্ৰেপ্তাৰ এই গ্ৰেপ্তাৰৰ পিছত চাবলগীয়া হ'ব যে উচ্চতম ন্যায়ালয়ে আজি নিশা শেষ নিশা বা মাজনিশাৰ পিছত শুনানি লয়নে নলয় আৰু কাইলৈ হাজিৰ কৰাৰ পিছত অৰবিন্দ কেজৰিৱালৰ পক্ষৰ পৰা অধিবক্তাই কি উপস্থাপন কৰে যুক্তি আৰু তেওঁ কিমান দিনৰ জিম্মাত দিয়ে এই কথাটো প্ৰায় নিশ্চিত হৈ পৰিছে যে জিম্মাত পাব ইতিমধ্যে এই গোচৰটোত যথেষ্ট তথ্য প্ৰমাণ গোটোৱা বুলি ই ডিয়ে প্ৰকাশ কৰিছে আৰু কে কবিতা বি আৰ এছৰ নেত্ৰী তেওঁক গ্ৰেপ্তাৰ কৰাৰ পাছত এই কথাটো স্পষ্ট হৈ পৰিল যে অৰবিন্দ কেজৰিৱাল আৰু কে কবিতা দুয়োকে মুখামুখি জেৰা কৰাৰ সম্ভাৱনা আছে এই দৃশ্য আমি পুনৰ দেখুৱাই আছোঁ দিল্লীৰ মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ বাসভৱনৰ সন্মুখত কেজৰিৱালৰ বাসভৱনৰ চৌদিশে 144 ধাৰা জাৰি কৰা হৈছে পাঠ অৰবিন্দ কেজৰিৱালৰ বাসগৃহত অৰ্থাৎ দিল্লী বিশ্ববিদ্যালয়ৰ সমীপৰ চিভিল লাইন্সৰ 4 ফ্লেগ ষ্টাফ ৰোড আৰু 4B2 তেওঁৰ বাসগৃহ কিছুদিনৰ আগতে সেই 4B2ক তেওঁ নিজৰ বাসগৃহ কৰি লোৱাৰ কাৰণেও নতুনকৈ নিৰ্মাণ কৰি লোৱাৰ কাৰণেও বিতৰ্কৰ সূত্ৰপাত হৈছিলে যি কি নহওক আপুনি উল্লেখ কৰিছে এই ৰাস্তা ক্লিয়াৰ কৰা হৈছে প্ৰায় 4 কিলোমিটাৰ চিভিল লাইন্সৰ পৰা লোধি ৰোড আৰু আম আদমী পাৰ্টিৰ প্ৰতিবাদকাৰীসকলে ৰাস্তা ব্লক কৰাৰ খবৰ আহিছিল তেওঁলোককো ডিটেইন কৰা হৈছে আৰু ৰাস্তা ব্লক কৰা হৈছে আৰু দিল্লী পুলিচৰ যিগৰাকী ডিচিপি নৰ্থৱেষ্ট তেওঁ নিজে তদাৰক কৰি আছে যাতে কোনো ধৰণৰ বাধা বিঘিনি নোহোৱাকৈ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক তেওঁৰ চৰকাৰী বাসগৃহৰ পৰা ইডিৰ মুখ্য কাৰ্যালয়লৈ লৈ যোৱা যায় ইডিৰ মুখ্য কাৰ্যালয়টো আম আদমী পাৰ্টিৰ প্ৰতিবাদকাৰী গোট খোৱাৰ বাতৰি আমাৰ হাতত আহি পৰিছে গতিকে ইডিৰ কাৰ্যালয়ত তেওঁ ৰাতিটো কটাব লাগিব আৰু এই মুহূৰ্তত খবৰ আহিছে এটা মেডিকেল টীমো অৰবিন্দ কেজৰিৱালৰ চৰকাৰী বাসগৃহত প্ৰৱেশ কৰিছে তেওঁ স্বাস্থ্য পৰীক্ষা তেওঁৰ বাসগৃহতে হ'ব পাৰে নতুবা ইডিৰ মুখ্য কাৰ্যালয়তো তেওঁ স্বাস্থ্য পৰীক্ষা হোৱাৰ সম্ভাৱনা আছে আৰু যিহেতু এক নিৰ্দিষ্ট সময়ৰ ভিতৰত কালিলৈ তেওঁক ইডিৰ বিশেষ আদালতত হাজিৰ কৰিব লাগিব গতিকে ইডিৰ বিশেষ আদালতখনো ৰাউজ এভিনিউ সেই স্থান যি স্থানৰ সমীপতে আকৌ আম আদমী পাৰ্টিৰ দিল্লীৰ মুখ্য কাৰ্যালয় অৰ্থাৎ দীনদয়াল উপাধ্যায় মাৰ্গ গতিকে বিভিন্ন স্থানত ইডিৰ যিসকল ক্ষমা কৰিব আম আদমী পাৰ্টিৰ যিসকল সমৰ্থক তেওঁলোকে বাধাৰ সৃষ্টি কৰিব পাৰে গতিকে তেওঁলোকৰ বাধা নেওচি ইডিয়ে কেনেকৈ আজি বৰ্তমান তেওঁলোকৰ প্ৰত্যাহ্বানটো হৈছে মুখ্যমন্ত্ৰীৰ বাসগৃহৰ পৰা মুখ্যমন্ত্ৰীগৰাকীক ইডিৰ কাৰ্যালয়লৈ লৈ যোৱা কালি তেওঁলোকৰ প্ৰত্যাহ্বানটো হ'ব ইডি কাৰ্যালয়ৰ পৰা কোৰ্টলৈ লৈ যোৱা আৰু কোৰ্টৰ পৰা পুনৰ ইডি কাৰ্যালয়লৈ লৈ যোৱা লক্ষণীয় হ'ব আপুনি কৈছে উচ্চতম ন্যায়ালয়ে মাজনিশাৰ শুনানি অনুষ্ঠিত কৰেনে নকৰে কিন্তু উচ্চতম ন্যায়ালয়ে মাজনিশাৰ শুনানি অনুষ্ঠিত কৰাৰ অৱকাশ কম আৰু যদিহে শুনানি অনুষ্ঠিত নকৰে ইডিয়ে মুখ্যমন্ত্ৰীগৰাকীক কোৰ্টত প্ৰডিউচ কৰিব লাগিব আৰু তাৰপিছত কাষ্টডি তেওঁলোকে লাভ কৰিব স্বাভাৱিকতে এদিন হ'লেও কাষ্টডি লাভ কৰিব কাৰণ বিষয়টো যথেষ্ট গুৰুতৰ ইডিয়ে চাৰ্জশ্বীটতে উল্লেখ কৰিছে 100 কোটি টকা চাউথৰ লবিৰ পৰা 100 কোটি টকা সুৰাৰ বিপণীৰ অনুজ্ঞাপত্ৰ দিয়াৰ নামত আম আদমী পাৰ্টিৰ শীৰ্ষ নেতৃত্বই লাভ কৰিছিল আৰু সেই টকা তেওঁলোকে গোৱাৰ বিধানসভা নিৰ্বাচনত আৰু পাঞ্জাবৰ বিধানসভা নিৰ্বাচনত খৰচ কৰিছিল বুলি চাৰ্জশ্বীটত উল্লেখ আছে ইডিৰ তথ্য প্ৰমাণত উল্লেখ আছে এই চাউথ লবিটোতে সোমাই আছে কে কবিতা যি বি আৰ এছৰ MLC আৰু বি আৰ এছৰ মুৰব্বীৰ জীয়ৰী বৰ্তমানো তেওঁ জেলত মন কৰিব তেওঁক ইডিৰ টীম দিল্লীৰ পৰা হায়দৰাবাদলৈ গৈ হায়দৰাবাদৰ পৰা তেওঁক লৈ অহা হৈছে বিমানেৰে তেওঁক ইডিৰ কাৰ্যালয়লৈ লৈ অহা হৈছিলে ট্ৰেঞ্জিট ৰিমাণ্ডত গতিকে তেতিয়াই আপুনি উল্লেখ কৰিছে অৱধাৰিত হৈ পৰিছিল অৰবিন্দ কেজৰিৱালৰ এৰেষ্ট আৰু যিহেতু আজি যি দিল্লী উচ্চ ন্যায়ালয়ৰ শুনানি হৈছিল আৰু দিল্লী উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠৰ সন্মুখত যদিও বা কোৰ্টৰুমত নহয় কিন্তু চেম্বাৰত জাজৰ চেম্বাৰত ইডিৰ যি অধিবক্তাগৰাকীয়ে অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে থকা সকলো তথ্য প্ৰমাণ জাজক দেখুৱাইছে আৰু তাৰপিছত জাজে সিদ্ধান্তত উপনীত হৈছে অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰৰ পৰা ৰেহাই নিদিয়াৰ আৰু গ্ৰেপ্তাৰৰ পৰা ৰেহাই নিদিয়াৰ যেতিয়াই উচ্চ ন্যায়ালয়ে সিদ্ধান্তত উপনীত হ'ল তেতিয়াই অৱধাৰিত হৈ পৰিছিল নিশ্চিত সকলো হৈ পৰিছিল আজি অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰা হ'ব বুলি কাৰণ প্ৰায় চাৰে তিনিমান বজাত উচ্চ ন্যায়ালয়ৰ সেই ৰায় আহিছে আৰু 6:30 বজাত ইডিৰ প্ৰথমটো 12-জনীয়া দল উপস্থিত হৈছিলগৈ অৰবিন্দ কেজৰিৱালৰ বাসগৃহত চৰকাৰী বাসগৃহত তেওঁলোকৰ হাতত আছিলে এখন চাৰ্চ ৱাৰেণ্ট আৰু তেওঁলোকৰ হাতত আছিলে 10 নম্বৰখন চামন আৰু অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ 50 অধীনত তেওঁক সোধপোছ কৰিবৰ কাৰণে নটিচ প্ৰেৰণ কৰা হৈছিলে তেওঁ 9খন নটিচক উপেক্ষা কৰিছে আৰু কিছু সময়ৰ পূৰ্বে মোৰ জ্যেষ্ঠ সতীৰ্থ নীলয়ে জনাইছে সেই নটিচসমূহ উপেক্ষা কৰাৰ কাৰণেও ইডিয়ে দিল্লীৰ এখন নিম্ন আদালতত অৰবিন্দ কেজৰিৱালৰ বিৰুদ্ধে গোচৰ তৰিছিল সেই গোচৰটোত সেই নিম্ন আদালতখনৰ এডিচনেল চিফ মেট্ৰপলিটান মেজিষ্ট্ৰেটে অৰবিন্দ কেজৰিৱালক জামিন দিছিল 15,000 টকাৰ বণ্ডত
সেইবার মুক্তি পাইছিলে কিন্তু সেইবার কিছু রেহাই পাইছিলে কিন্তু তারপর যেটা নবমখন সমন আহিলে অরবিন্দ কেজরিওয়ালে উচ্চতম উচ্চ ন্যায়ালয়ের কাছ চাপিলে অভিষেক মনু সিংভির যোগেদি আজির দিন শেহতীয়া যখন নবম সমন সেই সমনখনের ভিত্তিত ইডির কার্যালয় হাজির হব হাজির হবলগিয়া আসলে হাজির হব লাগিছিল পার্থ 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 আমি দেখিছো গাড়ি সাজু করেছে অরবিন্দ কেজরিওয়ালের ঘর সন্মুখত এখন গাড়ি সাজু করা হয়েছে হয়তো এখন গাড়িটি লই যাওয়া হব বেরিকেড দেখিছিল কন্টেক সময়ের পূর্বে আমি যদি সম্পূর্ণ স্ক্রিনত দেখাব পারো এইখান গাড়ি সাজু হয়েছে মূলত কেবাখানো গাড়ি সাজু হয়েছে আরক্ষীর গাড়ি আমি ইতিমধ্যে দেখিছো আর এই গাড়ি লই যাওয়া হব বেরিকেড দেখাইছিল মুখ্যমন্ত্রীর বাসগৃহের সন্মুখত বেরিকেড খুলি দিয়া হয়েছে গতি লই যাবলে চেষ্টা করা হয়েছে নাকি আমি যদি পারো আমার নেটওয়ার্ক এটিন নিউজ এটিন নেটওয়ার্কের সাংবাদিক যদি আছে তেওঁলোকৰ লাইভ যদি আমি যাব পারো তেওঁলোকৰ সৈতে আমি কথা পাতিব পারো চেষ্টা করি আমি যাবলে আর এই মুহূর্তে এই দৃশ্য এখন গাড়ি ওলাই গেছে হয় কংগ্রেসের প্রতিনিধি উপস্থিত হয়েছে কংগ্রেসের প্রতিনিধি ইতিমধ্যে গিয়ে ঘটনাস্থলীত এই যে মুখ্যমন্ত্রীর বাসভবনের সম্মুখত উপস্থিত হয়েছে হয় হয় কংগ্রেসের প্রতিনিধি উপস্থিত হয়েছে গই পরাগ আপনি জানাইছে আর গাড়ি সাজু করে রখা হয়েছে কংগ্রেসের প্রতিনিধি উপস্থিত হয়েছে কারণ কংগ্রেস আর আম আদমি পার্টি নহলেও দিল্লিত মিত্র দল চারিখন এখন আপে খেলিব তিনিখন এখন কংগ্রেসক দিয়া হয়েছিল গতি সেই ফালের কংগ্রেসে আজি এটা এক ধরনের সহযোগ আগবহা পরিলক্ষিত হয়েছে পাঞ্জাবর মুখ্যমন্ত্রী ভগবান মানু দিল্লিত উপস্থিত হব রাতিপুৱা উপস্থিত হওয়ার কথা বা দিল্লির আপর শীর্ষ পর্যায়ের নেতৃত্বও মুখ্যমন্ত্রীর বাসগৃহের বাহিরত উপস্থিত হওয়া পরিলক্ষিত হয়েছে কিন্তু যেহেতু গাড়ি সাজু করা হয়েছে কিছু সময়ের পূর্বে মুখ্যমন্ত্রী সঞ্জয় দীক্ষিতের একটা প্রতিক্রিয়া শুনাইছো পাঠ রিস্ট করতে কি বাত হো হেমন্ত সোরেন কে অ্যারেস্ট কি বাত হো কেজরিওয়াল জি কে অ্যারেস্ট করতে কি বাত হো ये ईडी इसको केवल चुनाव के साथ जोड़ रहा है इसका और कोई लेना देना नहीं है और इस बात को हम कंडेम करते हैं इसकी हम घोर निंदा करते हैं एजेंसियों का इस तरीके से मोदी सरकार का दुरुपयोग करना अपने में सरासर गलत है गैर लोकतांत्रिक है देखिए कोर्ट ही जा सकते हैं ये थोड़ी है भाई कि आप किसी भी लोकतांत्रिक पार्टी का चुनाव के पहले गला थोड़ी घोंट सकते हैं आप चुनाव लड़िए आपको लगता है आपको केस करना है केस करिए लेकिन ये कोई तौर तरीका थोड़ी होता है और मुझे बताइए मैंने बहुत से रेड देखे हैं कहीं रात को रेड पड़ती है क्या आप आइए सवेरे करिए जो जो कुछ करना करिए आप बुला लेते इनको बातचीत के लिए इन्वेस्टिगेशन करना था कर लेते ये कोई बात होती है कि रात को 9-10 बजे अच्छा रात को 9 बजे और सवेरे 9 बजे के बीच में क्या पहाड़ टूट जाएगा आप बुलाइए उनको आप उनसे बातचीत करिए इसकी कांग्रेस पार्टी निंदा करती है और इसीलिए हम सॉलिडारिटी दिखाने यहाँ आए हैं संदीप जी কংগ্রেসের নেতা প্রাক্তন সাংসদ সন্দীপ দীক্ষিত আর ইতিমধ্যে প্রতিক্রিয়া প্রকাশ করলে গাড়ি সাজু করা হয়েছে এই মুহূর্তে আমি মুখ্যমন্ত্রীর বাসগৃহের সম্মুখের দৃশ্য দেখাই আছো ইতিমধ্যে এখন গাড়ি দিল্লি আরক্ষীর গাড়ি ওলাই গেছে বলে ধারণা করা হয়েছে এখন গাড়ি আমি দেখিল ওলাই যাওয়া আর ক্ষণে সময়ের পিছতে হয়তো আসব নিরাপত্তা বিষয়াসকল গাড়ি বহা দেখবলে পাওয়া গেছে এই দৃশ্য এই মুহূর্তে केजरीवाल जी से डरते हैं वो लोकतंत्र को खत्म करना चाहते हैं वो एक एक करके सभी विपक्ष के नेताओं को जेल में डालना चाहते हैं ये क्या तरीका है ये चुनाव जीतने का लड़ने का जीतने का क्या तरीका है इस देश में क्या लोकतंत्र बचेगा अगर चुनाव से पहले आप विपक्ष के हर नेता को जेल में डाल दोगे आप विपक्ष की हर पार्टी का बैंक अकाउंट फ्रीज कर दोगे तो ये सिर्फ और सिर्फ প্রধানমন্ত্রী নরেন্দ্র মোদী জি কি এক রাজনৈতিক সাজিশ অসীম আছে আমার সম্মুখত আপ অসমৰ কার্যালয় সম্মুখত অসীমক এবার দৃশ্য দেখাবলৈ অনুরোধ জানাইছো ইতিমধ্যে আপর নেত্রীর বক্তব্য শুনিলো আর ইতিমধ্যে প্রতিবাদ করে আছে দৃশ্য আছে পার্থ আছে মোর সঙ্গে নিলয় আছে নিলয় এই মুহূর্তে আটাইতকৈ ডাঙৰ রাজনৈতিক খবৰটো আৰু এটা কথা স্পষ্ট যে এই মুহূর্তলৈকে খুব ডাঙৰ যি প্রতিবাদী কার্যসূচী এতিয়ালৈকে দেখিবলৈ পোৱা নাই কিন্তু অসমৰ কার্যালয়ৰ সন্মুখত এই মুহূর্তে স্বাভাবিকভাৱে নিশা বহু দেৰি হৈছে গতি কর্মকর্তাসকল ঘৰলে গৈছে অসীম এতিয়ালৈকে কোনো কর্মকর্তা তাত গোট খোৱা নাই
নিশ্চয় পড়াক বর্তমান পর্যন্ত কোনো এগারী আপ নেতাক আমি ই মুখ্য কার্যালয় মুখ্য কার্যালয়ের চৌহদ দেখা নাই। মানে মূল সতীর্থগুলো দেখাবলে অনুরোধ জানাম, এইটাই হয়েছে আপ সমর মুখ্য কার্যালয়। আর যদি সম্ভব হয় আমি ভিতর ভাগলে যাবলে চেষ্টা করি। মূল সতীর্থগীক এই মুহূর্তে আমি ক্যামেরা আনবলে অনুরোধ জানাম, যেহেতু দিল্লির মুখ্যমন্ত্রীগীক যেহেতু গ্রেপ্তার করা হয়েছে আর সেই সময়ত যেদরে এক প্রভাব পড়ব লাগিছিল বা যখন আপ সমর নেতা সেই আপ সমর নেতা সকলের মাজত যে এক পরিবেশ সৃষ্টি হব লাগিছিল বা যে পরিবেশ দেখিব দেখার আশা করা হয়েছিল তেনে ধরনের কিন্তু কোনো দৃশ্য এই মুহূর্তে আপ সমর কার্যালয় দেখবলে পোৱা নাই। যেহেতু মই বর্তমান সময়ত আপ সমর মুখ্য কার্যালয়ত উপস্থিত আছো, গতি আপ সমর মুখ্য কার্যালয়ের যে পরিবেশ সেই পরিবেশ মই মুহূর্তে দেখাইছো। এইটো হয়েছে আপ সমর মুখ্য কার্যালয় গণেশগুড়িস্থিত, এইটো হয়েছে মুখ্য কার্যালয়। আর এই মুখ্য কার্যালয়ট এই মুহূর্ত যদি আমি কও আপ সমর কিন্তু কোনো এগারী নেতা উপস্থিত নাই, কোনো এগারী নেত্রী নাই, কোনো এগারী নেতা নাই, বা আপ সমর কোনো এগারী কিন্তু সদস্যক এই মুহূর্তত দেখিবলে পোৱা নাই এই আপ সমর মুখ্য কার্যালয়ত। আর গুরুত্বপূর্ণ বিষয় হচ্ছে যেহেতু ধন্যবাদ জানাইছো আর নিলয় ওচৰলৈ গৈছো। নিলয় হয় চাওক, কথাটো হল যে শেষ ৰাতিত যেতিয়া এই গ্ৰেপ্তাৰীটো হৈছে তো নিশ্চয়কৈ ইয়াৰ প্ৰভাৱ হয়তো একেবাৰে ৰাস্তাত এতিয়াই দেখা পোৱা নাযাব, কিন্তু গোটেই ৰাজ্য দেশজুৰি যি টুইটাৰ এক বন্যা আৰম্ভ হৈছে, সকলোৱে বিৰোধী দলে নিন্দা কৰিছে, কংগ্ৰেছ দলে গৈ আপৰ সৈতে গৈ সমৰ্থন দি তাত গৈ উপস্থিত হৈছেগৈ, বেণুগোপালৰ ষ্টেটমেণ্ট আহিছে, শশী থাৰুৰৰ ষ্টেটমেণ্ট আহিছে, সকলোৰে ষ্টেটমেণ্ট আহিছে। ইডিৰ বিৰুদ্ধে এখন যুদ্ধ টুইটাৰে জিকা সম্ভৱ নহ'ব, নাই এখন নহ'ব। আৰু মোৰ ধাৰণা এন ডি এ চৰকাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৰ কঠোৰ শক্তিশালীভাৱে দুৰ্নীতি পৰিস্থিতি কালি আমাৰ অনুষ্ঠানতে ঘোষণা কৰি থৈ গৈছে, তাৰপিছত টুইট যুদ্ধৰে এই ৰণ জিকা মানে টুইট যুদ্ধটো নহয়। মই ভাবোঁ যে এই যুদ্ধ কিন্তু ৰাজপথলৈ বৰ বেছিকৈ নাহে, ইয়াৰ কিছু অংশ আমি দিল্লীত হয়তো আজি ৰাতি শেষ ৰাতি বা কালি পুৱা দেখা যাব পাৰে, অকণমান যদি গোৱাত দেখা যাব পাৰে বা কিছু সংখ্যক মহাৰাষ্ট্ৰ বা পাঞ্জাৱত দেখা যাব পাৰে। আন ৰাজ্যত কিন্তু কথাটো হ'ল যে সকলোৰে নিজৰ নিজৰ নিৰ্বাচন লৈ তেখেতসকল ব্যস্ত, এইটো এটা পলিটিকেলি এটা মাইলেজ লোৱাৰ এটা চেষ্টা নিশ্চয়কৈ কৰিব, কিন্তু ইয়াৰ প্ৰভাৱ অন্য ৰাজ্যত বা অসমত বা মণিপুৰত বা সেই দক্ষিণত বা ইউপি বিহারত যে ইয়ার প্রভাব পড়ব এটা ঘটনা হয়েছে যে এবার নির্বাচনের যুর বিষয় বিরোধীর হাতত আছিল, এটা সমগ্র বিরোধী অনাগত সমস্যার বাবে কেজরিওয়াল বিষয়ট মনোযোগ দিব লাগিব, আর মূল বিষয়বুরে ইস্যুবুরে ঢাল খাই যাব, আর যুর বিষয় প্রাইম এজেন্ডা আছিল বিরোধীর সেই এজেন্ডা সমূহের পরিবর্তে এই বিষয়টি এটা আটাইতক বেশি চর্চা লাভ করব। হ্যাঁ আরম্ভ হয়েছে হ্যাঁ ক্যাপিটেলাইজ করবলে প্রতিটি বিরোধী দলেই চেষ্টা করব, অসমতো এতিয়া আপে হেয়া ক্যাপিটেলাইজ করার চেষ্টা করব। রিপুন বৰা ডাঙরিয়া, অখিল গগৈ সকলোৰে মন্তব্য অহা আরম্ভ হয়েছে কাইলৈৰ পৰা, ইয়াৰ সমষ্টিয়ে ইয়াৰ বিৰুদ্ধে ইয়াক ক্যাপিটেলাইজ করে ইয়াক এটা মূল অস্ত্র হিসাবে ব্যবহার করা দেখা যাব। কিন্তু কথাটো হল যে মোদী সরকারখন একেবারে মনস্থ, মোদী সরকার একেবারে ক্লিয়ার যে দুর্নীতির বিরুদ্ধে মোদী সরকারের যে নীতি সেই নীতিত অটুট থাকিব। আমি মুখ্যমন্ত্রী বাসগৃহ সন্মুখৰ দৃশ্য ফুল স্ক্রিন দেখাবলৈ যত্ন কৰিছো, গাড়ী এখন দুখনকৈ ওলাই যোৱা দেখা গৈছে। নীলা, আপোনাৰ হাততো এটা খবৰ আহিছে অলপতে যে তাত গাড়ীসমূহ এখন দুখনকৈ এই মূল গেটৰ ওচৰলৈ আহিবলৈ আৰম্ভ কৰিছে। মুখ্যমন্ত্রীর বাসগৃহের ভিতর সকল প্রস্তুত, মুখ্যমন্ত্রী গেটের সম্মুখে দুখন গাড়ি পার হয়ে গেছে, দিল্লি পুলিশের দুখন গাড়ি পার হয়ে গেছে, গ্রীন করিডর আপনি কৈছে, গ্রীন করিডর মানে মাজত কোনো অবস্ট্রাকশন না থাকে, গ্রীন করিডর 4 কিলোমিটার গ্রীন করিডর প্রস্তুত, ইডি অফিসত স্বাস্থ্য পরীক্ষা করবলে ডক্টরের টিম গিয়ে উপস্থিত হয়েছে, আনফালে কেজরিওয়ালের টিমর যি এডভোকেট তেখেতসকল গৈ পেলে রেজিস্ট্রারের ওসর গিয়ে উপস্থিত হয়েছে যে আজি রাতেই যে একটা শুনানি হয় সেয়া তেখেতসকলে আপ্রাণ চেষ্টা করেছে। সো সকল ধরনের প্রস্তুত, মূর যে ধারণা যে বেশিক্ষণ নাই আর কিছুক্ষণের পিছতে পুনসতেই মুখ্যমন্ত্রী আবাসের পর লদি রোডলে লই যাওয়া হব মুখ্যমন্ত্রীক, তারপর ইডি কাস্টডিত মুখ্যমন্ত্রীক পুরা আছে। কেবল নিউজ এইটিন অসম নর্থ ইষ্টর সেইখানে আমি আগবাই থাকিম, কিন্তু এইখিনিতে সময় চমু বাণিজ্যিক বিরতির, অতি সোনকালে উভতি আহিম।